লাষ্টত যেতিয়া গানটো শ্লো হৈ গ'ল তেতিয়াহে আপোনালোকে টেম্পত আহিছে। ইচকা মতলব বেলতলা কমিটি মেম্বাৰছ আৰু স্পীডৰ দৰকাৰ আছে কল্পনা পাত্ৰীৰ লগত। গাবা তোমালোকে গান গাবা পিৰিটি পিৰিটি তেওঁলোকৰ পাৰ্মিশ্যন আছেনে আহিব? এটি অনুৰোধ জনাইছোঁ মানে বিহু আজিৰ এই মঞ্চত উপস্থিত থকা ৰাইজলৈ। আমাৰ কল্পনা বাইদেউ ইণ্ডিয়াত বিখ্যাত, কিন্তু আমাৰ অসম জীয়ৰী কামাখ্যা আমাৰ ধামৰীৰ ছোৱালী বুলি কৈছে নিজেই। গতিকে তেখেতৰ ক্ৰিয়েশ্যন আজি অষ্ট্ৰেলিয়াতো মাতিছে তেখেতক, গতিকে তেখেতৰ ক্ৰিয়েশ্যন কিছুমান আমি ইয়াতে হয়তো শুনিব পাৰোঁ। এইটো কোনো আমাৰ হিচাপত হ'ব নালাগে যে এইটো কিবা বিতৰ্কৰ সৃষ্টি কৰিব। গতিকে মই নিজেই সাংস্কৃতিক সম্প্ৰদায় হিচাপে মই আপোনাক অনুৰোধ জনাইছোঁ, গানৰ কোনো ভাষা থাকিব নালাগে হিচাপমতে, মই যিটো অনুভৱ কৰোঁ। আৰু যিহেতু গান গাই মানুহ হয়নে, মইতো নিজেই কৈছোঁ মই 30টা ভাষাত গাওঁ, অসমৰ জীয়ৰী হয়, কৰ্মক্ষেত্ৰ উত্তৰ প্ৰদেশ বিহাৰ, থাকোঁ গৈ মহাৰাষ্ট্ৰ। গতিকে অফকোৰ্চ গানৰ কোনো ভাষা নাই, কিন্তু তাত ডাবল ষ্টেণ্ডাৰ্ড হ'ব নাপায়। নাই মই কথা মোৰ ক'ব আছে দুলাইন। ডাবল ষ্টেণ্ডাৰ্ড মিনছ, প্লিজ কোনেও নবজাবা, ডাবল ষ্টেণ্ডাৰ্ড মিনছ এতিয়া হিন্দীটো কোৰ ভাষা মোক কোনোবাই ক'ব পাৰিবনে? আমাৰ ভাৰতৰতো ৰাষ্ট্ৰীয় ভাষা, বাট ৰাজ্য হিচাপে ক'ত বেছি কোৱা যায়? বিহাৰ এণ্ড ইউপি, বিহাৰ এণ্ড ইউপি। হিন্দীটো মই গাম মঞ্চত, অ'কে মই বলিউড গাওঁ, মই হিন্দী গাই দিলোঁ, বাট যেতিয়াই কিবা সুবিধা পাওঁ বা কিবা এটা মই ছিটুৱেশ্যনত পৰোঁ, মই হেই বিহাৰী, হেই ইউপিৱালা তেনেকৈ কওঁ। মই এই অসমত সেইটো পাইছোঁ, সেইটো কয় ডাবল ষ্টেণ্ডাৰ্ড। মই ভাষাটোকটো ইউজ কৰি গানটো গালোঁ বলিউডত আৰু মই মঞ্চখনো লৈ ল'লোঁ, বাট বিহাৰ আৰু ইউপিক মই সন্মান দিব নোৱাৰিলোঁ। তাৰ নিচিনা নেৰো মাইণ্ডেড কথা নাই। মই মুম্বাইক গালি দিম? মই কিয় গালি দিম মুম্বাইক? মই বৰপেটা ৰোডৰ পৰা মই লোৱাৰ আছামৰ ছোৱালী, বহুত সংঘৰ্ষ কৰি মই বম্বেলৈ গৈছোঁ আৰু বম্বেৰ মজিয়াই মোক আজি মোৰ নিজৰ এইটো ক'ব নাপায়, বাট মই বহুত গাঁৱৰ পৰা আহিছোঁ ন, বম্বেৰ মজিয়াই আজি মোক নিজৰ ঘৰ দিছে, মোৰ নিজৰ ষ্টুডিঅ' আছে, সেই মাটিক মই সন্মান কৰোঁ, মই প্ৰণাম কৰোঁ। মই তাত সংঘৰ্ষ কৰিছোঁ, বাট সেই সংঘৰ্ষৰ মই অপমান কৰিব নোৱাৰোঁ মুম্বাইৰ নাম লৈ, মই সেইটো ছাপোৰ্ট নকৰোঁ। বুজি পাইছা চাগে মই কি ক'ব খুজিছোঁ? ছ' ইয়েছ, ভাষাৰ সংগীতৰ কোনো ভাষাই নাই, ভাৱেই প্ৰধান, নহ'লে অষ্ট্ৰেলিয়াত দেউৰী ভাষা মোক কিয় অনুৰোধ কৰিব? তাত কি গাইছোঁ মই? কালি মই গম পালোঁ মই ধমধমা গৈছিলোঁ। মই ভাবিছিলোঁ যে সোণোৱাল কছাৰী আৰু বড়ো কছাৰী আছে, শৰণীয়া কছাৰীও যে কিবা আছে। চাওক মই অসমৰ হয় বাট নাজানো, তিৱা আছে, কিমান কি আছে জানিবলৈ বহু বাকী এতিয়া। গতিকে হিন্দীলৈ ইমান উৰিব দৰকাৰ নাই, অসমত বহুত বস্তু আছে। মই ভোজপুৰীও গাম, ভোজপুৰীও গাম, হিন্দীও গাম, একো প্ৰব্লেম নাই। আমি অনুৰোধ নাই, মোৰ গোৱাত প্ৰব্লেম একো নাই। মই খালি এইটো কওঁ যে প্ৰত্যেকখন মঞ্চৰ আপোনালোকে গোৱাটো বিচাৰিছে মই গাম, বাট মই কি ক'ব খুজিছোঁ সেইটো বুজি পাইছেনে? মই সুবিধাটো লোৱাৰ সময়ত হিন্দী গালোঁ, বাট সেই ৰাজ্য দুখনক অপমান কৰিলোঁ, সেইটো হ'ব নাপায়। চ' এতিয়া মই ভোজপুৰী গাওঁ। মই এটাই কথা কৈছোঁ যে সদায় টিভিত দেখি থাকোঁ, চিনেমাত গানবিলাক শুনো বাইদেউৰ, কিন্তু আমি আজি লাইভত কি পাওঁ বাইদেউৰ ভোজপুৰী গান কেনেকুৱা প্ৰতিস্থাপন কৰে তেখেতে, সেইটো চাবলৈ আপোনালোকে ইচ্ছা কৰিছেনে? শ্বিয়'ৰ, থেংক ইউ ছ' মাছ।